পাছতে হয় গঠন হাজার নিবনুয়া দিয়ে সংস্থাপন ভারতীয় জীবন বীমা নিগম কেবল মানব জীবন এই নিগমত জড়িত কেবল মানব জীবন মানুহৰ বাবে ই অতি প্ৰয়োজন যদিহে হোৱা তুমি সচেতন মৃত্যুৰ পাছতো আহি বন্ধন অভিজ্ঞতা সকলে কৰে উপাৰ্জন ৰাত ভঁৰালো উঠে ধৰি থওঁ অভিজ্ঞতাসকলে কৰে উপাৰ্জন ৰাত ভঁৰালো উঠে ধৰি থওঁ উন্নতিৰে সঁচা মাধ্যম ভাৰতীয় জীৱন বীমা নিগম পাতি কৰি অভিজ্ঞতাসকলে বাদ দেখুৱাই সঞ্চয় অবিহনে কোনো উপায় নাই পৰিয়ালৰ দায়িত্ব লোৱা ভগাই জীৱন বীমা কাদৰি লোৱা এতিয়াই পৰিয়ালৰ দায়িত্ব লোৱা ভগাই জীৱন বীমা কাদৰি লোৱা এতিয়াই এয়াও যে মানৱ সেৱা যদিহে বুজিবলৈ যত্ন কৰা এয়াও যে মানৱ সেৱা যদিহে বুজিবলৈ যত্ন কৰা ভাৰতীয় জীৱন বীমা নিগম ভাৰতীয় জীৱন বীমা নিগম স্বাধীনতাৰ পাছতেই হয় গঠন হাজাৰ নিবনুৱাক দিয়ে সংস্থাপন ভাৰতীয় জীৱন বীমা নিগম